অরুণাচল সীমান্ত এই মুহূর্তের একটা বিগ ব্রেকিং নিউজ পুনৰ অশান্ত অসম অরুণাচল সীমান্ত আর অরুণাচলীয় এইবার খেলিলে অসমৰ বন বিভাগের দল তথা আরক্ষীর দলক এই মুহূর্তের একটা বিগ ব্রেকিং নিউজ অরুণাচলীয় খেলিলে অসমৰ বন বিভাগ আর আরক্ষীর দলক এই ঘটনা সংঘটিত হয়েছে লখিমপুরত লখিমপুরত পুনৰ উত্তপ্ত পরিস্থিতি পুনৰ উত্তপ্ত অসম অরুণাচল সীমান্ত লখিমপুরের অসম অরুণাচল সীমান্তর রামপুরত পুনৰ উত্তেজনা আমি জানাইছো এই মুহূর্তের একটা বিগ ব্রেকিং নিউজ বন ধ্বংস করা অরুণাচলীক বাধা দিবলৈ গৈছিল অসমৰ আৰক্ষীৰ এটা দল বন বিভাগৰ এটা দল হাতে হাতে বন্দুক দা জাঠি লৈ খেদিলে অসমৰ টহলদাৰী দলক এইবাৰ অসম আৰক্ষীৰ দলক খেদিলে হাতে হাতে দা জাঠি লৈ খেদিলে অরুণাচলীয়ে আমি জনাইছো এই মুহূর্তের এটা বিগ ব্রেকিং নিউজ পুনৰ অশান্ত ধাৰাবাহিকভাৱে অরুণাচলীয়ে আক্রমণ কৰি আহিছে অসমীয়াক ধাৰাবাহিকভাৱে উত্তেজনাময় পরিবেশের সৃষ্টি হয়েছে অসম অরুণাচল সীমান্ত আমি জানাইছো ইয়া লখিমপুরের খবর লখিমপুরের ডিএফও এগারী উপরক্ষী অধীক্ষকক খেদিলে অরুণাচলীয় আমি জানাইছো আমি দেখাই আসো আমি নিঃশঙ্ক দেখাম আমার কেনবুর নিঃশঙ্ক আহি পড়ছে স্থির চিত্র আহি পড়ছে আমি সেই স্থির চিত্র আমি দেখাম কিন্তু পুনৰ কৈছো যে পুনৰ অসমৰ আৰক্ষীক খেদিলে অসমৰ বন বিভাগৰ দলক খেদিলে অরুণাচলীয় লখিমপুরৰ অসম অরুণাচল সীমান্তর রামপুরত উত্তেজনা আমি দেখাইছো কেনবুর স্থির চিত্র আহি পড়ছে অরুণাচলীর দলটোয়ে বন ধ্বংসযজ্ঞ চলাই আহিছিল আর বাধা দিবলৈ গৈছিল অসমৰ বন বিভাগৰ লোক অসমৰ আৰক্ষীৰ এটা দল আর অসমৰ আৰক্ষীৰ দলকে এইবার খেদি পঠিয়ালে অরুণাচলীয় অরুণাচলীর আক্রমণ ধারাবাহিকভাবে অরুণাচলী আক্রমণ করে আহিছে অসমীয়াক তাৰ পাছতো কিন্তু শক্তি যে আহরণ কৰিব পৰা নাই অসম আৰক্ষী তথা বন বিভাগে পুনৰ খেদা খাবলৈ গল অসম আৰক্ষী আৰু বন বিভাগ আমি জনাইছো ইয়া লখিমপুৰৰ খবৰ লখিমপুৰৰ অসম অৰুণাচল সীমান্তত উত্তেজনা বন ধ্বংস কৰা অৰুণাচলীক বাধা দিওঁতে তীব্র উত্তেজনা হাতে হাতে বন্দুক দা জাঠি লৈ খেদিলে অসমৰ টহলদাৰী দলক বাধা দিবলৈ যাওঁতেই বন বিভাগ আৰু আৰক্ষীৰ দলক খেদি পঠিয়ালে অৰুণাচলীয়ে এই মুহূর্তের আজির দিনটির একটা সবাতোতকৈ গুরুত্বপূর্ণ খবর লখিমপুরের ডিএফও এগারী উপরক্ষী অধীক্ষকর নেতৃত্বত গৈছিল দলটো আর সেই দলটো খেদি পঠিয়ালে অরুণাচলীয় রামপুরের দুই নং বাগানত এই ঘটনা সংঘটিত হয়েছে আমি জানাইছো আমি নিঃশঙ্ক দেখাইছো নিঃশঙ্ক আহি পড়ছে নিঃশঙ্কর স্থির চিত্র আহি পড়ছে আমি নিঃশঙ্কর স্থির চিত্র দেখাইছো এক্সক্লুসিভ টাইম এইট এক্সক্লুসিভ আর বন বন ধ্বংসযজ্ঞ চলাই আহিছিল অরুণাচলীয়ে আর অরুণাচলীক বাধা দিবলৈ গৈছিল অসমৰ বন বিভাগৰ লোক অসমৰ আৰক্ষীৰ এটা দল আর সেই আৰক্ষীৰ দলটোক এবাৰ খেদি পঠালে অরুণাচলীয়ে অসম আৰক্ষীলৈ যেন কেৰেপেই নকৰে অরুণাচলীয়ে অরুণাচলীয়ে সাধারণ অসমীয়াক আক্রমণ কৰি আহিছে কিন্তু তেওঁলোকে পুনৰ দেখুৱালে যে তেওঁলোকে অসমীয়া বুলি নহয় তেওঁলোকে অসম আৰক্ষীকো ভয় নকৰে অসম আৰক্ষী বা অসমৰ বন বিভাগকো কেৰেপ নকৰে আমি জনাইছো এই মুহূর্তের এটা বিগ ব্রেকিং নিউজ অরুণাচলীয়ে খেদিলে অসমৰ বন বিভাগ আৰু আৰক্ষীৰ দলক আমি দেখুৱাইছো নিঃশংখ এয়া বন ধ্বংসযজ্ঞ চলাই আহিছিল দীর্ঘদিনের পৰা বন ধ্বংসলীলা চলাই আহিছিল অরুণাচলীয়ে আৰু সেই অরুণাচলীক বাধা দিবলৈ গৈছিল অসম আৰক্ষীৰ দল আৰু বন বিভাগৰ দল আৰু টহলদাৰী দলটোক খেদি পঠিয়ালে অরুণাচলীয়ে আমি নিঃশংক দেখুৱাই আছো আমি জনাম তথ্য আহি পৰিছে কেনবোৰ তথ্য আহি পৰিছে সেই তথ্য আপোনালোকক জনাবলৈ চেষ্টা কৰিম আমি নিঃশংক দেখুৱাইছো এনেকৈয়ে দীৰ্ঘদিনৰ পৰা কাঠৰ কাৰবাৰ চলাই আহিছিল ধ্বংসলীলা চলাই আহিছিল অরুণাচলীয়ে আমি কেনবোৰ স্থিৰ চিত্ৰ আহি পৰিছে স্থিৰ চিত্ৰ দেখুৱাইছো আজিৰ দিনটোৰ সবাতোতকৈ গুৰুত্বপূৰ্ণ খবৰ পুনৰ উত্তেজনাময় পৰিৱেশ অসম অৰুণাচল সীমান্তত এই খবর লখিমপুরের ডিএফও এগারী উপরক্ষী অধীক্ষকর নেতৃত্ব গৈছিল দলটো রামপুরের দুই নং বেলবস্তি জুতুলি বাগানত সংঘটিত হয়েছে এই ঘটনা আমি পুনৰ কৈছো রামপুরের দুই নং বেলবস্তি জুতুলি বাগানত সংঘটিত হয়েছে এই ঘটনা জুতুলি বাগানত এই ঘটনা সংঘটিত হয়েছে পুনৰ কৈছো যে অরুণাচলীয় অসমৰ সাধারণ জনতাক দীর্ঘদিনের পৰা আক্রমণ কৰি আহিছে উত্তপ্ত হৈ আহিছে অসম অরুণাচল সীমান্ত উত্তপ্ত হৈ আহিছে অসম নাগালেণ্ড সীমান্ত উত্তপ্ত হৈ আহিছে অসম মেঘালয় সীমান্ত উত্তপ্ত হৈ আহিছে অসম মিজোরাম সীমান্ত কিন্তু পুনৰবাৰ অরুণাচলীয় প্রমাণ করলে অসমৰ সাধারণ জনতাটো বাদেই অসম আৰক্ষীকো যেন কেৰেপ নকৰে অসম আৰক্ষীলৈও যেন ভয় নকৰে অরুণাচলীয়ে এয়া কিহৰ ইঙ্গিত এয়া কিহৰ প্ৰমাণ দেখুৱাইছে অরুণাচলীয়ে আমি পুনৰ কৈছো শংকিত হৈ পৰিছে সীমান্তবাসী অসমীয়া শংকিত হৈ পৰিছে লখিমপুৰৰ সেই স্থানত থকা সাধাৰণ লোক কিয়নো অসম আৰক্ষী বা অসমৰ বন বিভাগলৈ তেওঁলোকে কেৰেপ কৰা নাই অসমৰ সাধাৰণ জনতাক তেওঁলোকে কি কৰিব এটা শংকিত হৈ পৰিছে সাধাৰণ জনতা আমি পুনৰ জনাইছো টাইম এইট এক্সক্লুচিভ
অসমৰ টেলিভিশ্যন চেনেলত প্ৰথমবাৰৰ বাবে আমি এখন দৃশ্যাংক দেখুৱাইছো। কেৱল মাত্ৰ টাইম এইটে দেখুৱাবলৈ সক্ষম হৈছো। অৰুণাচল সীমান্তৰ সেই বিশেষ দৃশ্যাংক, বিশেষ স্থানৰ আমি দৃশ্যাংক কেৱল মাত্ৰ টাইম এইটৰ কেমেৰাত বন্দী হৈছে আমি দেখুৱাইছো। এনেকৈয়ে দীৰ্ঘদিনৰ পৰা অৰুণাচলীয়ে চলাই আহিছিল বন ধ্বংস যজ্ঞ, আৰু সেই বন ধ্বংস যজ্ঞৰ খবৰ লাভ কৰি অসম আৰক্ষীৰ এটা দল, অসমৰ বন বিভাগৰ এটা দল গৈছিল অৰুণাচলীক বাধা দিবলৈ গৈছিল, অৰুণাচলীৰ সেই কাৰুকাৰ্য বন্ধ কৰিবলৈ গৈছিল। কিন্তু উভতি আহিবলগীয়া হ'ল অসম আৰক্ষীৰ দলটো, মুখ থাকে খাই লাষ্ট পাই যেন উভতি আহিবলগীয়া হ'ল অসম আৰক্ষীৰ দলটো, অসমৰ বন বিভাগৰ দলটো খেদি পঠিয়ালে অৰুণাচলীয়ে, হাতে হাতে দা জাঠি লৈ খেদি পঠিয়ালে অসমৰ দলটোক। আমি পুনৰ কৈছো, সীমান্তৰ যি উত্তেজনা, সীমান্তৰ উত্তেজনা এতিয়াও খামকতা নাই। সীমান্তত এতিয়া উত্তপ্ত পৰিস্থিতি, অগ্নিগৰ্ভ পৰিস্থিতিৰ সৃষ্টি হৈ আহিছে। অসম নাগালেণ্ড সীমান্তৰ কথাই কওক, অসম মিজোৰাম সীমান্তৰ কথাই কওক, অসম মেঘালয়ৰ সীমান্তৰ কথাই কওক, প্ৰত্যেকটো সীমান্তত এতিয়া উত্তেজনাময় পৰিৱেশ পৰিস্থিতি বিৰাজ কৰিছে। কিন্তু তাৰ মাজতে আহিছে যেন অৰুণাচলীয়ে ভয় নকৰে অসম আৰক্ষীলৈ, অৰুণাচলীয়ে ভয় নকৰে বন বিভাগলৈ। আৰু আজিৰ এই পৰিস্থিতিটোৰ পাছত অধিক শংকিত হৈ পৰিছে সাধাৰণ জনতা, কিয়নো যি অৰুণাচলীয়ে আৰক্ষীলৈ ভয় কৰা নাই, সাধাৰণ জনতা, অসমৰ সাধাৰণ জনতাক তেওঁলোকে কি কৰিব পাৰে, তাৰে এয়া চিন। আমি পুনৰ জনাইছো যে অসম অৰুণাচল সীমান্তত পুনৰ উত্তেজনা আমি দেখুৱাইছো কেতবোৰ দৃশ্যাংশ। এনেকৈয়ে দীৰ্ঘদিনৰ পৰা কাঠ কাটি আহিছিল মূল্যৱান গছ গছনি, অসমৰ মূল্যৱান গছ গছনি তহিলং কৰি আহিছিল অৰুণাচলী দুৰ্বৃত্ত, সন্ত্ৰাস চলাই আহিছিল সেই অঞ্চলত আৰু বাধা দিবলৈ গৈছিল অসম আৰক্ষীৰ দল। ইয়াৰ দ্বাৰা পুনৰ প্ৰমাণ হ'ল যে অসম আৰক্ষী সীমান্তত অধিক শক্তিশালী হোৱাৰ প্ৰয়োজন আছে, অসমৰ বন বিভাগ সীমান্তত অধিক শক্তিশালী হোৱাৰ প্ৰয়োজন আছে। অসমৰ যি জনগণ, অসমৰ সীমান্তবাসী জনতাক আশ্বাস দিয়াৰ সময় এতিয়া আহি পৰিছে, অসমৰ সীমান্তবাসী ৰাইজক এতিয়া নিৰাপত্তা দিয়াৰ প্ৰয়োজন আহি পৰিছে। আৰক্ষীলৈ ভয় কৰা নাই, বন বিভাগলৈ ভয় কৰা নাই, সাধাৰণ জনতা কেনেকৈ সুৰক্ষিত সেই বৰ্বৰ অৰুণাচলী দুৰ্বৃত্তৰ হাতত। আমি পুনৰ কৈছো যে লখিমপুৰৰ অসম অৰুণাচল সীমান্তত পুনৰ উত্তেজনা আমি দেখুৱাইছো দৃশ্যাংশ, বন ধ্বংস কৰা অৰুণাচলীক বাধা দিওঁতে তীব্ৰ উত্তেজনা লখিমপুৰৰ অৰুণাচল সীমান্তত।